বিধানসভা সচিবালয়ে প্ৰকাশ কৰিলে জাননী বিৰোধী দলপতি পদৰ বাবে প্ৰয়োজনীয় বিধায়ক নাই কংগ্ৰেছৰ 20 জনলৈ হ্ৰাস পালে কংগ্ৰেছৰ বিধায়কৰ সংখ্যা অজন্তা নেওগ ৰাজদীপ গোৱালাৰ পদত্যাগৰ পিছত হ্ৰাস পালে কংগ্ৰেছৰ বিধায়কৰ সংখ্যা আৰু তাৰ পাছতে যেতিয়া বিৰোধী দলপতিৰ মৰ্যাদা হেৰুৱালে দেৱব্ৰত শইকীয়াই ইতিমধ্যে প্ৰতিক্ৰিয়া হিচাপেও তেওঁ প্ৰকাশ কৰিছে যে তাকে লৈ তেওঁৰ কোনো ধৰণৰ খেদ নাই বিধানসভা সচিবালয়ে ইতিমধ্যে জাননী জাৰি কৰিছে প্ৰকাশ কৰিছে বিৰোধী দলপতি পদৰ বাবে যিহেতু প্ৰয়োজনীয় বিধায়ক কংগ্ৰেছৰ বৰ্তমান নাই 20 জনলৈ হ্ৰাস পালে কংগ্ৰেছৰ বিধায়কৰ সংখ্যা কাৰণ ইতিপূৰ্বে অজন্তা নেওগ আৰু ৰাজদীপ গোৱালাই পদত্যাগ কৰিছে আৰু যাৰ ফলত হ্ৰাস পালে কংগ্ৰেছৰ বিধায়কৰ সংখ্যা ব্রেকিং নিউজ দিগবর এক নং বৰবিলত অগ্নি